মৃত জীবন উপভোগ করালৈ স্বাগত জানাইছো। আজি আমি এজন সকলো সমস্যা পাৰ হৈ অহা জৰুৰী কাম আগবঢ়াই দিয়াৰ বিষয়ে কথা পাতিছো। আৰু এটা কথা আমি মনত ৰাখিব লাগে যে আমি আমাৰ জীৱনৰ পৰা অতীতৰ খং পাহৰি যাব লাগে। আৰু মোৰ লগত থাকিবা য'ত মই ছেইণ্ট লুইছ মিছৌৰীৰ বাৰ্তা আজি দিব খুজিছো। আমি এই কথাটো ভাবিবলৈ বন্ধ কৰিব লাগে যে সকলোৱে তেওঁলোকৰ ব্যক্তিত্ব সলাব লাগে আৰু তেওঁলোকৰ পথ সলনি কৰিব লাগে আৰু আমাক সুখী কৰিব লাগে আৰু আমি আমাৰ নিজৰ ভাৱনা আৰু আৱেগৰ দায়িত্ব ল'ব লাগে। আৰু মোক তোমালোকক কিবা এটা ক'বলৈ দিয়া। মই তোমালোক অহা বছৰ আকৌ এই সময়ত ইয়ালৈ ঘূৰি অহাৰ আচৰিত কথাটো আনকি কল্পনাও কৰিব পৰা নাই। আৰু তোমালোকে দুটা ভাৱনালৈ ইয়াৰ পৰা যাবা, সেয়া হ'ল মই মোৰ জীৱনত কি হৈছে তাৰ একেবাৰে ঘূৰিলৈ যাম আৰু ই মোক কিমান আঘাত দিয়ে তাক লৈ চিন্তা নকৰোঁ আৰু মই অতীতৰ বেদনা পাহৰি যাম আৰু অন্তকালৰ পৰা বিজয় হৈ ওলাই আহিম। মই আকৌ এই কথা ক'ব বিচাৰিছোঁ, মই ইয়াতে এৰিব বিচাৰিছিলোঁ আৰু মোৰ জীৱনত কি হৈছে তাক বিচাৰি উলিয়াম। মই তোমালোকক দোষাৰোপ নকৰোঁ, মই তোমালোকক গোহাৰ নকৰোঁ, মই তোমালোক দোষ নিদিওঁ আৰু এইটো কথাই আনো বুজাই যে তোমাৰ জীৱনত এনে মানুহ অহা নাই যি তোমাক ব্যৱহাৰ কৰিছে। মই একেবাৰে নিশ্চিত যে এনেধৰণৰ মানুহ আছে। মই জানো যে ঈশ্বৰে বস্তুবোৰ ব্যৱহাৰ কৰে, আমি ইজনে সিজনৰ ৰাস্তাত আহি পৰোঁ। ঈশ্বৰে এনে কিছুমান বস্তু ব্যৱহাৰ কৰে, তেওঁ যদি এটা বস্তু ব্যৱহাৰ নকৰে তেন্তে আন এটা বস্তু ব্যৱহাৰ কৰে আৰু ই এই কথা নুবুজায় যে তুমি মানুহৰ বিৰোধিতা নকৰা। এই কথাই আনুবুজায় যে তুমি পৰি যোৱা আৰু মানুহে তোমাক গৰকি গচকি যাওক। মই এই কথা আনকি কোৱাও নাই, মই এই কথাই কৈছোঁ যে আমাৰ মাজত কি হৈছে তাক আমি চাব লাগিব। আমি তেজ মঙহেৰে যুদ্ধ নকৰোঁ, কিন্তু উচ্চ স্থানৰ ক্ষমতা মূল মন্ত্ৰ আৰু ধূৰ্তামীৰ লগত যুদ্ধ কৰোঁ। আমি যেতিয়া আঘাত পাওঁ আমি আনক দোষাৰোপ কৰোঁ আৰু এয়াই প্ৰথম কথা। হতে ঠিক আছে, মই আঘাত পাইছোঁ, এয়া তোমাৰ দোষ। তোমাৰ খঙৰ গৰাকী হোৱা আৰু ভুল ঠাইত দোষাৰোপ কৰাই আমাৰ দোষ বঢ়াই তোলে। ইয়াক আঁতৰাই নিদিয়ে বা আৰোগ্য কৰিও নুতোলে। ছয়তান আমাৰ আচল শত্ৰু আৰু আমাৰ তেওঁৰ বিৰুদ্ধে এটা গোপন অস্ত্ৰ আছে যিটো আমি ৰমিয়াবিলাকৰ প্ৰতিপত্ৰ বাৰত পাওঁ আৰু মই ভাবোঁ বহুতো খ্ৰীষ্টিয়ান মানুহে ইয়াক হেৰুৱায়। তোমাৰ শত্ৰুৰ বিৰুদ্ধে এটা অস্ত্ৰ আছে, ঈশ্বৰে তোমাক এনে এটা ক্ষমতা দিছে যি তোমাক ছয়তানক বদ্ধ পাগল হৈ পলাবলৈ বাধ্য কৰে। তুমি কোৱা এনেদৰে যে সেয়ানো কি, সেয়ানো কি বস্তু? তুমি যিবিলাক মানুহে তোমাৰ লগত ভাল কাম কৰা নাই সেইবিলাক মানুহৰ লগত ভাল হৈ থকাৰ ক্ষমতা আছে। ঠিক আছে, মই এই কামটো কৰিব নিবিচাৰোঁ, কিয়? কাৰণ অতীতৰ দুখ পাহৰিবলৈ জুৰিব লাগিব। চোৱা, যদি তুমি ঈশ্বৰে যি কথাক কৰিব পাৰা তুমি যেনেকৈ অনুভৱ নকৰা, আমি এনে অৱস্থাত উপনীত হ'ম য'ত আমি বৰ আচৰিত অনুভৱ কৰিম যিটো আমি বিশ্বাস কৰিবও নোৱাৰিম। আৰু তুমি য'ত থাকিব বিচাৰা তাত থাকিবলৈ হ'লে তুমি ভুগিব লাগিব আৰু মোৰ অতিবৰ স্বাস্থ্যৱান আৰু মোতকৈ শাৰীৰিকভাৱে দেৱে বেছি ভাল অনুভৱ কৰে। তেওঁৰ ইমান শক্তি আছে আৰু পৰাক্ৰম আছে আৰু মই যেতিয়া তেওঁলৈ চাওঁ মই দুখ অনুভৱ কৰোঁ। মই কেতিয়াবা এয়া কৰিবৰ চেষ্টা কৰোঁ আৰু মোৰ পিঠিত দুখ পাওঁ বা অন্য এটা কৰিবলৈ চাওঁ আৰু হাতত দুখ পাওঁ, সৰু সুৰা কিবা কামতে দুখ পাওঁ। এয়া নহয় যে মই বৰ বেমাৰী আৰু সঁচাকৈ বৰ বেয়া অৱস্থাত আছোঁ, কিন্তু তেওঁ বৰ শক্তিশালী আৰু স্বাস্থ্যৱান। ঠিক আছে, তুমি জানা নেকি দেৱে 16 বছৰ বয়সৰ পৰা সদায় অনুশীলন কৰিছিলে, প্ৰতিদিন তেওঁ অনুশীলন কৰিছিল। তেওঁ এদিন যদি 1 ঘণ্টা কৰিছিলে, কোনোবা দিনা 2 ঘণ্টা কৰিছিলে, কোনোবা দিনা 1/2 ঘণ্টা কৰিছিলে। তেওঁৰ এজন 25 বছৰীয়া মানুহৰ নিচিনা ছাল আছে আৰু তেওঁৰ মুখৰ ছালত অলপো সুতুৰা পৰা নাই। আৰু মই যদি কিবা এটা কাম আৰম্ভ কৰোঁ সেই ঘৰ অন্য এটা কামত। মই কিছুমান বস্তু আৰু গোটাই ল'লোঁ, অন্য কিছুমান বস্তুৰ কথা ভাবিবলৈ ল'লোঁ। মই কেতিয়াবা ভাবোঁ মই গৈ তোমালোকক চাম তোমালোকে এই বস্তুবোৰ উঠাব পাৰা নে নাই। তেওঁলোকে মোক কয় তোমালোকে গোটেই শৰীৰটো উঠাব পাৰা। আমিন, তোমাৰ হাতত যেনেকুৱা মাংসপেশীৰ গাত পৰে মোৰো পৰে আৰু সেয়ে তুমি হাত থকা কাপোৰ পিন্ধিবলৈ ভাল নোপোৱা। আৰু সেয়ে মই ভাবিছিলোঁ ঠিক আছে, ঈশ্বৰৰ প্ৰশংসা কৰা মই সঁচাকৈয়ে কাম কৰিম। আৰু ওলৈ কিলাকুটিত গণ্ডগোল লগালে আৰু এতিয়া মই কিলাকুটিৰ পৰা ডক্টৰৰ ওচৰত যাব লাগিব। মই উঠা বহা কৰিম আৰু মোৰ পিছৰ ফলৰখিনি উল্টা পাল্টা কৰি দিলোঁ আৰু এনেধৰণৰ কথা। কাম অন গড, মই এয়া কৰিবৰ বাবে চেষ্টা কৰিছোঁ আৰু মই নিজকে আঘাত কৰিছিলোঁ আৰু মই ভাবিছিলোঁ মই এইবোৰ খেলি মেলি কৰিবৰ ভাগৰি পৰিছিলোঁ। মই এবাৰ আৰ্ম লিফ্ট কৰি চাম আৰু মই বাজি মাৰি ক'ব পাৰোঁ যে তেওঁলোকে বস্তুবোৰ ইয়ালৈকে তোলে আৰু ক'ৰবাত লগাই থয়।
অকণমান মোক বিচাৰ নকৰিবা, তোমালোকে এয়া কৰিব বিচাৰা। দেৱে তাৰ বাবে ভুগিবলগীয়া হ'ল। তেওঁ বহু ধৰণে এয়া কৰিলে। তেওঁ এতিয়া যি ধৰণে অনুভৱ কৰিছে সেয়া অনুভৱ কৰিবৰ কাৰণে অলপ কষ্ট কৰিলে মই তেতিয়া ভোগা নাছিলোঁ, এতিয়া ভুগিছোঁ। আৰু আজি এই ঠাইত কোনোবা হাৰে আছেনে? তুমি অতীতৰ দুখ পাহৰি বিজয়ৰ ফালে আগবাঢ়ি যাব লাগিব, নহ'লে একে দুৰ্গন্ধজনক অৱস্থা দুৰ্গন্ধনাশক দ্ৰব্য লৈ অহা 50 বছৰ তুমি কটাব লাগিব। ঈশ্বৰ বৰ ভাল, মই এই কথা একেবাৰে সহ্য কৰিব পৰা নাছিলোঁ, কিন্তু অলপ ভুগিবলগীয়া আছিলে। তুমি কিছুমান কথাৰ মাজেৰে যাব লাগিব। তোমাৰ জীৱনৰ ভুলবোৰৰ কাৰণে আনক দোষাৰোপ কৰা বন্ধ কৰা। কেনেকৈ প্ৰাৰ্থনা কৰিব লাগে জনাৰ পাছত আৰু ছয়দানৰ ওপৰত কৰ্তৃত্ব লোৱাৰ পাছত মই চবকে চব কথাতে গালি দিছিলোঁ। অ' হে ঈশ্বৰ, তুমি দেৱক সলনি কৰিব লাগিব, তুমি মোৰ ল'ৰা ছোৱালীবোৰক সলনি কৰিব লাগিব, তুমি মোৰ প্ৰতিবেশীবোৰক সলনি কৰিব লাগিব, তুমি মোৰ বছৰ সলনি কৰিব লাগিব যেতিয়ালৈকে। ঈশ্বৰে মোক কোৱা নাছিল যে সমস্যা আচলতে মোৰ লগতহে আছিলে। আৰু মনত ৰাখিবা, মই আগতেই তোমালোকক কৈছিলোঁ কাকো তোমাৰ আনন্দক চুৰ কৰি নিবলৈ নিদিবা। তোমাৰ ব্যক্তিগত আনন্দই তোমাৰ দায়িত্ব আৰু এয়া আন কাৰো দায়িত্ব নহয়। তোমাক জগাই তোলা আৰু অনবৰতে তোমাক সুখী ৰাখা, আৰু তাতে আমি ভুল কৰোঁ। আমি কাৰোবাক বিয়া কৰা আৰু তেওঁলোকক আমাক সুখী কৰাৰ গুৰুত্ব দি দিওঁ আৰু আমি এটা সম্পৰ্ক গঢ়ি তোলোঁতে কি কৰিব লাগে আৰু ঈশ্বৰে আমাক দেখুৱাব লাগে আমি কি বস্তু তোমালোকক দিম আৰু আমাক দিয়াৰ পৰা আমি সুখী হ'ব পাৰিম। আমি কথাবোৰ পিছৰ পৰা চাওঁ, তুমি মোক সুখী কৰা নহয়। ঈশ্বৰে কয় তোমাৰ হাত আগবঢ়োৱা, তুমি কেনেকৈ আনৰ জীৱন ভাল কৰিব পাৰা চোৱা, আৰু তোমাৰ দিয়াখিনিৰ পৰা তুমি প্ৰকাশ কৰিব নোৱাৰা আনন্দ পাবা আৰু গৌৰৱান্বিত হ'বা। কাৰোবাক তেওঁলোকৰ পথত অনাটো বৰ কষ্টদায়ক তুমি জানানে, আৰু যেতিয়া তুমি তেওঁলোকে কৰিব খোজা কামটো কৰিব নিবিচাৰা, কিন্তু একে সময়তে বৰ বেদনাদায়কো হয়। যদি তুমি এবাৰ এই কাম কৰিব পৰা তোমাৰ ভিতৰত এটা গভীৰ আন্তৰিক সন্তুষ্টি আহি পৰিব যে তুমি নিজৰ পথত চলিবৰ বাবে পথভ্ৰষ্ট হৈ পৰা নাই আৰু আমি অব্যক্ত আনন্দ আৰু গৌৰৱ লাভ কৰিবৰ বাবে অলপ শৰীৰেৰে কামত লাগিব লাগে। যিবোৰ প্ৰকৃত বস্তু আমাক দিবৰ বাবে যীশুৱে মৃত্যুবৰণ কৰিলে, আমি অলপমান আমাৰ শৰীৰেৰে কাম কৰিব লাগিব। আৰু ঈশ্বৰ তোমাক কৰিবলৈ কোৱা কামৰ বাহিৰে অন্য একো ভাল অনুভূতি নাই, আৰু তোমাৰ যিমানেই খৰচ হওক তুমি ঈশ্বৰে তোমাক কৰিবলৈ কোৱা কামটো কৰিলা। আৰু ঈশ্বৰে আমাক ক্ষমতা দিছে, তেওঁ আমাক মানুহৰ লগত ভাল হৈ থকাৰ ক্ষমতা দিছে। আনকি যিবিলাক মানুহ আমাৰ লগত ভাল হৈ থকা নাই সেইবিলাক মানুহৰ লগতো ভালেৰে থকাৰ ক্ষমতা দিছে। ঈশ্বৰে আমাক শত্ৰুৰ বাবে প্ৰাৰ্থনা কৰিবলৈ ক্ষমতা দিছে। যিবিলাক মানুহে আমাক আঘাত দিছে আৰু যিবিলাক মানুহে আমাক আক্ৰমণ কৰিছে তেওঁলোকৰ ওপৰত খং নকৰাকৈ থাকিবলৈ ক্ষমতা দিছে। ঈশ্বৰে আমাক ক'বলৈ ক্ষমতা দিছে, হে ঈশ্বৰ তেওঁলোকক ক্ষমা কৰিবা কাৰণ তেওঁলোকে নাজানে তেওঁলোকে কি কৰিছে। তুমি জানানে কিয়? হে প্ৰকৃত সত্য, বহুত সময়ত মানুহে নাজানে তেওঁলোকে কি কৰি আছে। তেওঁলোকে নিজৰ আঘাত আৰু বেদনাৰ প্ৰতিক্ৰিয়া দেখুৱায়। হালেলুয়া, মই তোমাক ধন্যবাদ দিওঁ প্ৰভু যে তুমি মোৰ শত্ৰুবিলাকক মোৰ লগত শান্তিৰে থাকিবলৈ দিলা। হে প্ৰভু, তেওঁলোকক ক্ষমা কৰা, তেওঁলোকে কি কৰিছে তেওঁলোকে নিজে নাজানে, তেওঁলোকে মোক নাজানে। আমি এই কথা সঁচাকৈ বুজিব লাগিব যে মানুহবিলাকে সঁচাকৈ নাজানে। আমি তেওঁলোকক পুতৌ কৰিব লাগে আৰু আমি তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰিব লাগে, যেতিয়া তুমি তেনে কৰা তুমি মুক্ত হ'বা। ৰমিয়াবিলাকৰ প্ৰতিপত্ৰ 12:21-ত কয়, এয়া এটা বৰ আটাইতকৈ শক্তিশালী আধ্যাত্মিক ঈশ্বৰৰ বাণীৰ গোপন কথা যদি মানুহে বুজিব পাৰে, আৰু ভালেৰে বেয়াক অতিক্ৰম আমি সদায় কৰোঁ। ঠিক আছে, মই কৰিব নোৱাৰোঁ, মই তাহাঁতৰ লগত কথা পাতিব নোৱাৰোঁ, তোমালোকে মোক ইমান বেয়াকৈ আঘাত কৰিছে, হয় তুমি কৰিব পাৰা। তুমি মাত্ৰ ক'ব লাগে যে হে ঈশ্বৰ, তোমাৰ মহিমা আৰু কৃপাৰে মই এই মানুহজনৰ পৰা আঁতৰি থাকিব নিবিচাৰোঁ আৰু মই কোঠালীটোত তেওঁলোক থকা ঠাইলৈ চিধা সোমাই যাম। মই তেওঁলোকৰ ওচৰলৈ গৈ হাঁহি ক'ম, আজি তোমালোকক লগ পাই বৰ ভাল লাগিছে, তুমি কেনে আছা, আৰু আমি মাত্ৰ আমাক আঘাত কৰাজনৰ ওচৰলৈ যাব লাগে আৰু মই তেওঁলোকৰ ওচৰত আছোঁ। আমি
মাত্ৰ আঘাত পোৱা জনৰ ওচৰলৈ যাব লাগে আৰু মই তেওঁলোকৰ ওচৰত আছো। বাইবেলে তোমাৰ শত্ৰুবোৰ আশীৰ্বাদ দিব কয় আৰু অভিশাপ দিব মানা কৰে। তুমি জানা নে আশীৰ্বাদ দিয়া মানে কি? যদি তুমি গ্ৰীক ভাষাত চোৱা তাৰ মানে হ'ল ভাল কথা কোৱা। তুমি অভিশাপ মানে কি জানানে? বেয়া কথা কোৱা। আমাক আঘাত কৰা মানুহবিলাকৰ বিষয়ে ক'বলৈ অমান্তি হ'ব লাগে। তেওঁলোকে আমাৰ লগত কি কৰিলে তাক ক'বলৈ বন্ধ কৰিব লাগে, যাতে আন এজন মানুহৰ মনত তেওঁৰ সুনাম নষ্ট হৈ যায়। যদি আমি আঘাত কৰা মানুহজনৰ বিষয়ে ভালকৈ কওঁ আৰু এইটো যাতে এনেকুৱাই হয়, এই কথাবোৰ বেয়া লাগে। মই সেইদিনাখন এজন মানুহৰ লগত আছিলোঁ, আচলতে যোৱাকালিহে। তুমি মানুহজনৰ লগত আছিলা আৰু তুমি এনে এজন মানুহৰ কথা কৈছা, মই পাহৰি গ'লোঁ। মানুহজননো কোন আছিলে? যেন কিমান ভাল, কিমান শ্ৰেষ্ঠ, এয়া কেনেকৈ হ'ল? আৰু মই ভাবিছিলোঁ, অ' মই যিখিনি জানো তাকে তোমাক ক'ব বিচাৰিছোঁ। চোৱা, ঈশ্বৰে মোক অলপতে দেখুৱালে, মাত্ৰ তোমাৰ মুখখন বন্ধ কৰা। তুমি জানানে নিজৰ মুখখন বন্ধ কৰি ৰখাটো কিমান কষ্টদায়ক? ই বৰ দুখদায়ক, কাৰণ আমাৰ ভিতৰৰ প্ৰতিটো অংগই ক'ব খোজে ই কিমান বেয়া কথা। আমি ক'ব বিচাৰোঁ কথাখিনি কৈ পেলাব বিচাৰোঁ। এয়া বৰ কঠিন, তুমি মাত্ৰ অনুভৱ কৰিবা কথাবোৰ তোমাৰ মাজত মৰিব ধৰিছে। এয়া সঁচাকৈ ঘটি আছে আৰু সকলোবোৰ আমাৰ ভিতৰত লুকাই থকা কথাবোৰৰ মৃত্যু ঘটিছে, কাৰণ আমি তাহাঁতক যাবলৈ দিয়া নাই। আৰু আমি যেতিয়া তাহাঁৰ অনুভূতি প্ৰকাশ কৰিম, আমি তাক খুৱাওঁ, তাক জীয়াই ৰাখোঁ, পিছৰ বাৰলৈকে জীয়াই ৰাখোঁ, যেতিয়া ই আমাক শাসন কৰিব বিচাৰে আৰু ভাল কথাৰে বেয়া কথাক পৰাস্ত কৰিব পাৰোঁ। ভাল হোৱা আৰু শুদ্ধ কথা কোৱাই ছয়তানক অত্যাচাৰ কৰে। তুমি বুজি পোৱানে? সি ইমান দুষ্ট আৰু বেয়া। আৰু আমি আগতে কোৱাৰ নিচিনাকৈ যদি আমাৰ অতি বেয়া দিন চলি থাকে আৰু আমি কোনোবা এজন সুখী মানুহৰ ওচৰলৈ যাওঁ, ই আমাক খং তোলায় আৰু ছয়তানৰ বিষয়ে একো কথাই ভাল নহয়। সি বৰ বেয়া আৰু ঠেক মনৰ। সেয়ে আমি যেতিয়া ভাল কাম কৰোঁ বা শুদ্ধ কাম কৰোঁ, ই তাক জ্বলাই পৰাই তোলে। তোমালোকে বুজি পাইছানে? কাৰোৰ প্ৰতি ভাল হৈ থকা কথাটোৱে ছয়তানে বেয়া পায়। আমি যেতিয়া প্ৰেম দেখুৱাওঁ, সি কয়, এয়া সঁচা। মই তোমালোকক এয়া কওঁ আৰু মই এয়া জানো, যেতিয়া ছয়তানে মোৰ দেউতাৰ মাধ্যমেৰে মোৰ লগত যি কাম কৰিলে, যাৰ এটা সমস্যা আছিলে কাৰণ কোনোবাই তেওঁক আঘাত কৰিছিলে। আঘাতপ্ৰাপ্ত মানুহে আনক আঘাত কৰে। যদি কোনোবাই ৰক্তৰ ৰেখাডাল টানি নিদিয়ে আৰু কয় এই কাম আৰু আগবাঢ়িব নোৱাৰে, আৰু ই এটা যুগৰ পৰা আনটো যুগলৈ, তাৰপাছত অন্য এটা যুগলৈ যায় আৰু ছয়তানৰ এটা বৰ সুখৰ সময় পাৰ হয়। কিন্তু বাইবেলে কয় ইজায়া অধ্যায় 61 যে যেতিয়া আমি ঈশ্বৰক আমাক আৰোগ্য কৰিবলৈ দিওঁ, এই ভঙা অংশখিনি মেৰামতি কৰিব পাৰোঁ, আমি তাক পুনৰ প্ৰতিষ্ঠা কৰিব পাৰোঁ, ৰাস্তাবোৰ মেৰামতি কৰি বাসযোগ্য কৰিব পাৰোঁ, বহু যুগৰ ধ্বংসাত্মক। অৱস্থাক পুনৰ প্ৰতিষ্ঠা কৰিব পাৰোঁ। মোৰ তেজৰ কণিকা থকা বংশগতি ধ্বংস আছিলে, ব্যভিচাৰ, অত্যাচাৰ, খং আৰু আক্ৰমণ আৰু অপ্ৰাকৃতিক অৱস্থা যুগ ধৰি চলি থকা দীঘল ইতিহাস আছিলে। কিন্তু তুমি জানানে, এয়া ইয়াতে শেষ হ'ব আৰু বন্ধ কৰিবৰ বাবে ভুগিব লাগিব। এয়া মোৰ পৰিয়ালৰ বাবে আইনসন্মত দায়িত্ব, আৰু তাতে মই মোৰ মায়াৰ নাম ৰাখি যাম, আৰু এয়া ইয়াতে বন্ধ হ'ব। হয়তো মোৰ ল'ৰা ছোৱালীৰ মাজত তাৰ অকণমান থাকি যাব পাৰে, বিশেষকৈ ডাঙৰটোৰ মাজত, কিন্তু তুমি জানা নেকি তাৰ প্ৰতি যত্ন লোৱা হৈছে যেতিয়ালৈকে তাহাঁতৰ ল'ৰা ছোৱালী হ'ব। চাই থাক ছয়তান, তই মোৰ মাজত আৰু কোনো ধৰণৰ খেলি মেলি দেখা নাপাবি। মই জানো যে মই আকৌ ছয়তানক ঘূৰাই আনিছো। মই যেতিয়া অনুভৱ কৰিলোঁ সি মোৰ লগত আছে, তোমালোকৰো খং উঠিছে, তই মোৰ শৈশৱ কালটো লৈ গলি, আৰু মই কেতিয়াও এটা সৰু শিশু হৈ নাপালো যেতিয়া মই 23 বছৰীয়া আছিলো। মই মিছা কথা কোৱা নাই, মই কেতিয়াও সুখী আৰু মুক্ত অনুভৱ কৰা নাছিলো আৰু ভয় নোহোৱাকৈ থকা নাছিলো। তুমি কবা কিয় 23 বছৰ? দেৱৰ তেতিয়া 26 বছৰ আছিলে যেতিয়া আমাৰ বিয়া হৈছিলে, মোৰ 23 বছৰ আছিলে। আৰু মোৰ মনত আছে মই এদিন কথা পাতি আছিলো আৰু তেওঁ সকলোবোৰ আনন্দৰ সৰুকালৰ কথা কৈ আছিলে, যদিও তেওঁলোকৰ বহুত বেছি পইচা নাছিলে আৰু দেউতাকে মদ খাই খাই মৰিছিলে, আৰু তেওঁৰ এগৰাকী ধাৰ্মিক মাক আছিলে যি তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰিছিলে আৰু তেওঁলোকক ভাল পাইছিলে আৰু সদায় গীৰ্জালৈ লৈ গৈছিলে, আৰু সকলো সময়তে তেওঁৰ ভাল কথাই চব পাহৰাই ৰাখিছিলে। আৰু দেৱে কৈছিলে আমি ডাঙৰ হওঁতে কৰা চব আনন্দৰ কথা মোৰ মনত আছে, আৰু মোৰ ওপৰত এটা দুখৰ ছায়া নামি আহিছিল, আৰু মই ভাবিছিলোঁ মই কেতিয়াও ফূৰ্তি কৰাৰ কথা ক'ব নোৱাৰোঁ, আৰু মই পাগল হৈ গৈছিলোঁ।
মোৰ খং উঠিছিলে। আৰু যদি আমি সেই খংটো নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ, আমি আন মানুহৰ ওপৰত খংটো উলিয়াম যাতে তাৰ লগত একো সম্পৰ্ক নাই। আৰু বহুত সময়ত আমি ইয়াত মানুহক ভৰিবলৈ কওঁ আৰু আমাৰ লগত হোৱা ঘটনাৰ বাবে তেওঁলোকে ভৰিব লাগে, য'ত তেওঁলোক জড়িত নাছিলে, আনকি তেওঁলোকে তাত ভাগ ওলোৱা নাছিলে। কিন্তু আমি তেওঁলোকৰ ওপৰত খং উলিয়ালোঁ আৰু এটাৰ পাছত এটাৰ পাছত এটা আৰু এটাৰ পাছত এটা গণ্ডগোলীয়া সম্পৰ্ক হ'বলৈ ধৰিলে আৰু আমি চব কথাৰ বাবে তেওঁলোকক দোষাৰোপ কৰিলোঁ। কিন্তু আচলতে তেওঁলোক দোষী নাছিলে, ছয়তান আছিলে। তেন্তে মই কেনেকৈ ছয়তানক ঘূৰাই আনিলোঁ? কাৰণ কোনোবা এজনক ঘূৰাই আনিবলগীয়া আছিলে। মানুহৰ লগত ইমান ভাল হ'বা যে ই ছয়তানক আক্ৰোহী কৰি দিলে আৰু তুমি যলৈকে যোৱা তাতে ভাল কথাৰ আশীৰ্বাদ কৰিবা আৰু এজন পবিত্ৰ মানুহ হোৱা, সজ উপদেশ হোৱা আৰু সকাৰাত্মক হোৱা, যাৰ ওচৰত তুমি থাকা তেওঁলোকে নিজৰ বাবে ভাল অনুভৱ কৰিবলৈ দিবা। ঈশ্বৰৰ বাবে কিবা এটা ভাল ডাঙৰ কাম কৰিবা। মই আশা কৰোঁ আৰু প্ৰাৰ্থনা কৰোঁ যাতে মই যেতিয়া ৰাতিপুৱা শুই উঠোঁ আৰু মাটিত ভৰিখন ৰাখোঁ, গোটেই নাওখন কপি উঠে, অ' দেৱৰ গোহাৰ পৰা উঠিছে, কমন, আমি সকলো এনেকুৱাই হ'ব লাগে। মাত্ৰ ৰাতিপুৱা শুই উঠি বকি থাকিবলৈ আৰু এদিনৰ এটা বিষয়ৰ বাবে নালাগে, বা তিনিজন মানুহৰ প্ৰতি খং উঠাব নালাগে, চাৰিটা বস্তুৰ বাবে অনিশ্চিত হ'ব নালাগে, নটা বস্তুৰ বাবে অসন্তোষ কৰিব নালাগে। নহয়, আমি এই খঙৰ অধিপতি হ'ব লাগে, এই তিক্ততাৰ আৰু উপেক্ষাৰ অধিপতি হ'ব লাগে। আমাৰ ভাৱনাৰ ওপৰত কৰ্তৃত্ব লৈ আমি কি ভাবিছোঁ তাক ভাবিবলৈ দিয়া আৰু ছয়তানক তোমাক নিয়ন্ত্ৰণ কৰিবলৈ নিদিবা। আমি জোৰ দিব লাগে আৰু ঠেলিব লাগে। এদিনত এবাৰলৈ হ'লেও মনটো বান্ধিব লাগে আৰু এটা কাম এবাৰ কৰিব লাগে, এটা সম্পৰ্ক এবাৰ হ'ব লাগে, আমি অতিক্ৰম কৰিব পৰা হ'ম। ৰমিয়াবিলাকৰ প্ৰতিপত্ৰ 12:19 মতে বাছাহত নিজক অত্যাচাৰ নকৰিবা, প্ৰতিশোধ লোৱা। মই এজন মানুহৰ বিষয়ে এটা কথা শুনিছিলোঁ যে তেওঁক এটা ৰেবিজ থকা কুকুৰে কামুৰিছিলে, মানুহজনৰ বৰ অসুখ হ'ল, ডাক্তৰৰ ওচৰলৈ গ'ল আৰু ডাক্তৰে কেইটামান বেজী দিলে আৰু কিছুমান নিৰ্দেশ দিলে আৰু কিছুমান হ'ব পৰা চিমটমছৰ কথা ক'লে। মানুহজনে এখন তালিকা উলিয়াই ল'লে আৰু তাৰ ওপৰত নাম লিখিব ধৰিলে। ডাক্তৰজনে ভাবিলে মানুহজনে মৰিম বুলি ভয় খাই ইচ্ছা পত্ৰ লিখিছে। তেওঁ ক'লে, অ' ছাৰ, আপুনি তেনে কৰিব নালাগে, আপুনি নমৰে। তেওঁ ক'লে, অ' মই সেইটো জানো, মই মাত্ৰ মানুহৰ নামবোৰ লিখিছোঁ যাক মই ভাল হোৱাৰ আগতে কামুৰিব পাৰোঁ, ক'বলৈ দুখ লাগে। ক'বলৈ দুখ লাগে যে আমি বহুতেই এনে কৰোঁ। আহা, মই মোৰ সমস্যাৰে তোমাক কামুৰি ধৰোঁ। প্ৰতিশোধ এটা ভয়ংকৰ শব্দ। ঈশ্বৰে কয় ই আমাৰ বস্তু নহয়, এই বস্তুটো স্পৰ্শ কৰিবলৈও আমাৰ অনুমতি নাই। ঈশ্বৰে কয় 1/10 দানৰ বস্তুত হাত নিদিবা আৰু মোৰ অভিষেকত হাত নলগাবা, মহিমাত হাত নিদিবা আৰু প্ৰতিশোধত হাত নিদিবা। আমি প্ৰতিশোধত হাতো লগাব নোৱাৰোঁ আৰু ই আমি কৰা কাম নহয়। ঈশ্বৰে কয় প্ৰতিহিংসা মোৰ বস্তু, প্ৰভুৱে কয়। ঈশ্বৰ এনে এজন ঈশ্বৰ যি পুৰস্কাৰ দিয়ে। হালেলুয়া। যদি তুমি কষ্টৰ মাজেদি পাৰ হৈছা তাৰ মূল্য পাবৰ দিন আহি আছে, মূল্য লাভৰ দিন আহি আছে। হালেলুয়া। কোনো ছয়তানে নৰকৰ পৰা মূল্য অহা বন্ধ কৰিব নোৱাৰে, কোনো মানুহেই তোমাৰ মূল্য অহা বন্ধ কৰিব নোৱাৰে, কাৰণ ঈশ্বৰে কয় যদি আমি মানুহৰ পৰা সংগ্ৰহ কৰিবলৈ চেষ্টা নকৰোঁ যিবিলাকে আমাক পইচা দিব নোৱাৰে। তোমালোকক এটা প্ৰশ্ন সুধিবলৈ দিয়া, মোৰ পিতাই কেনেকৈ মোৰ শৈশৱটো ঘূৰাই দিব? আৰু মই এই কথাটো উপলব্ধি কৰিছিলোঁ যেতিয়া মোৰ 40 বছৰ আছিলে আৰু মই কেতিয়াও শিশু হৈ পোৱা নাছিলোঁ। সেয়ে মই এজনী দুৰ্গন্ধদায়ক কাম পগলা মানুহ আছিলোঁ, কাৰণ মই কেতিয়াও খেলিবলৈ পোৱা নাছিলোঁ। আৰু মই যদি খেলোঁ আৰু ফূৰ্তি কৰোঁ মোক দুখী হ'বলৈ সাধ্য কৰোৱা হৈছিলে আৰু হাঁহি মোৰ বাবে গণ্ডগোল আছিলে। আৰু সেই মই ডাঙৰ হৈছিলোঁ আৰু কেৱল কামহে কৰিব জানিছিলোঁ আৰু মই কাম কৰিছিলোঁ যেতিয়ালৈকে মই নিজকে মাৰি পেলাব পৰা নাছিলোঁ। মোৰ বৰ খং উঠিছিলে, মই কেতিয়াও শিশু হ'ব পৰা নাছিলোঁ। কিন্তু তুমি জানানে, মই এতিয়া 60 বছৰৰ শিশু হ'বলৈ শিকিছিলোঁ। আমি
আনবোৰ অপহৰণীয় মানুহৰ নিচিনাকৈ কৰাৰ পৰিৱৰ্তে মই মোৰ ৰকিং চেয়াৰখনত বহি হাঁহি আৰু আনন্দৰ আৰু ফূৰ্তিৰ বাবে চেষ্টা সদায় কৰিছিলোঁ আৰু মোৰ হয়তো এটা সুন্দৰ আৰম্ভণি নাথাকিব পাৰে কিন্তু এটা সুন্দৰ অন্ত মোৰ আছে। ৰমিয়াবিলাকৰ প্ৰতি পত্ৰ 12:19 মতে কেতিয়াও নিজৰ ওপৰত প্ৰতিশোধ নল'বা কিন্তু ঈশ্বৰ আৰু খঙৰ বাবে বাট মুকলি ৰখা কাৰণে লিখা আছে যে প্ৰতিশোধ মোৰ বস্তু প্ৰভু এই কথা কয়। মই তাৰ বাবে পুনৰ ভৰিম, তোমাৰ শত্ৰুৰ বাবে কোনে ভৰিব? ঈশ্বৰে ভৰিব। ছয়তানৰ বাবে কোনে ভৰিব? ঈশ্বৰে ভৰিব। কঠিন সময়ত শুদ্ধ কাম কৰাৰ বাবে কোনে তোমাৰ বাবে ভৰিব? ঈশ্বৰে ভৰিব। এয়া একেবাৰে সঁচা। মূল্য দিয়াৰ সময় আহি গ'ল, কিন্তু তোমাৰ শত্ৰু ভোকাটোৰ নে তেওঁক খাবলৈ দিয়া, তেওঁৰ পিয়া লাগিছেনে তেওঁক পানী খাবলৈ দিয়া, কাৰণ তেনে কৰি তুমি তেওঁৰ মূৰৰ ওপৰত জ্বলন্ত কয়লা দি দিয়া, কিন্তু আচলতে তুমি এনেধৰণে ভাবি আছা তেন্তে সেয়া নহয়। যদি তুমি সিটো পদে পঢ়া তাত কিছুমান টোকা আছে। বিস্তাৰিত বাইবেলত তাৰ অৰ্থ এয়া যে এই জ্বলন্ত কয়লাবোৰ আচলতে ঈশ্বৰৰ জ্বলন্ত প্ৰেম, যি কঠিন অন্তৰৰ মানুহকো গলাই দিয়ে যি তোমাৰ বিৰুদ্ধে আহিছিলে। প্ৰজ্বলিত জ্বলন্ত প্ৰেম আনকি তোমাৰ শত্ৰুৰ প্ৰতিও থাকে, আৰু এয়া কেৱল মাত্ৰ তেওঁ ভাল পোৱা, তেওঁক ভাল পোৱা, তেওঁক ভাল পোৱা, তেওঁক ভাল পোৱা, তেওঁক ভাল পোৱা, যি অৱশেষত তেওঁলোকৰ কঠিন গলাই দিয়ে। মোক কিবা এটা কথা ক'ব দিয়া, যীশু মৰিছিল যাতে আমি এটা জীৱন পাব পাৰোঁ, যি জীৱন এতিয়া মই পাইছো। আৰু ইয়াক প্ৰসংগৰ পৰা আঁতৰাই নিদিবা, আৰু মই এই কথাটো ক'ব খোজা নাই যেন আমাৰ ভিতৰৰ কোনোবা এজনে ঈশ্বৰৰ স্থান লৈছে, কিন্তু তেওঁ আমাৰ মাজেদি কাম কৰে। আৰু মই তোমালোকৰ এতিয়া জীৱন দিবৰ বাবে বহুতৰে বাবে মৰিব লাগিব, আৰু তোমালোকৰ মৃত্যু হোৱা দৰকাৰ যাতে তোমালোকে আন কাৰোবালৈ দিব পাৰা আৰু তেওঁলোকে এটা জীৱন পাব পাৰে, যেনে জীৱন পাবৰ বাবে যীশুৱে মৃত্যুবৰণ কৰিছিলে। কোনোবা এজনে মৃত্যুবৰণ কৰে, আন কোনোবা এজনক জীয়াই ৰাখিব লাগিব। যিকোনোৱে যিয়ে সঁচাকৈ বিজয়ত খোজকাঢ়িব বিচাৰে, যিকোনো যিয়ে আটাইতকৈ ভালটো জোৰ দি থাকিব বিচাৰে, যিটো ঈশ্বৰে সিহঁতৰ বাবে ৰাখিছে, সিহঁতে দায়িত্ব ল'ব লাগিব আৰু বেলেগক দুখ দিয়া বন্ধ কৰিব লাগিব কথাবোৰৰ বাবে যিবোৰ সিহঁতৰ জীৱনত ভুল হৈছে। সহজ সত্যটো হ'ল, কোনেও তোমাৰ জীৱন ধ্বংস কৰিব নোৱাৰে যেতিয়ালৈ তুমি সিহঁতক ধ্বংস কৰিব নিদিয়া। যদি তুমি শুদ্ধটো কৰি থাকা, তোমাৰ পুৰস্কাৰ ঈশ্বৰৰ পৰা আহিব। এই সকলোবোৰ খবৰ লোৱা আৰু তাৰ পাছত আমাৰ লগত থাকা, কাৰণ মই উভতি আহিম আৰু এটা শব্দ ভগাই ল'ম যিটো মই বিশ্বাস কৰোঁ তোমালোকক অনুপ্ৰাণিত কৰিব। আজি মোৰ বৰ সৰল কিন্তু শক্তিশালী সামৰণিৰ বাৰ্তা আছে। ঈশ্বৰে তোমাক ভাল পায় আৰু সেই কথা মনত সুমুৱাই লোৱা, ঈশ্বৰে তোমাক ভাল পায়। বাইবেলে কয়, যদি ঈশ্বৰ মোৰ লগত থাকে মোৰ বিৰুদ্ধে কোন থিয় হ'ব পাৰিব? যদি ঈশ্বৰ মোৰ কাষত থাকে মই কাৰ বাবে ভয় কৰিব লাগিব? যোহানৰ প্ৰতিপত্ৰ 4 মতে ঈশ্বৰৰ বাণীয়ে আমাক শিকায়, যদি আমি ঈশ্বৰৰ সম্পূৰ্ণ প্ৰেমৰ কথা জানো, ই আমাক মনৰ পৰা চব ভয় আঁতৰাব। মই তোমালোকে মনত ৰখাটো বিচাৰোঁ যে ঈশ্বৰে উদ্দেশ্য লৈ তোমাক বাছি লৈছে সময় আৰম্ভ হোৱাৰো আগতে। ঈশ্বৰে তোমাক নিজৰ বাবে বাছি লৈছে আৰু ঈশ্বৰে এনে কৰিলে কাৰণ তেওঁ তোমাক ভাল পায়। তেওঁ যীশুখ্ৰীষ্টৰ মাধ্যমেৰে তোমাৰ লগত এটা ব্যক্তিগত সম্পৰ্ক বিচাৰে। ঈশ্বৰৰ প্ৰেম গ্ৰহণ কৰা আৰু আমাৰ জীৱনৰ প্ৰত্যেকটো ভুল কথাৰ বাবে ই এটা আৰোগ্যতাৰ প্ৰলেপ। ঈশ্বৰে তোমাক আশীৰ্বাদ কৰক। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব শ্ৰোতা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়েছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱন উপভোগ কৰা, ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।